নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, 15 জানুৱাৰীত মাঘ বিহুৰ বন্ধ ঘোষণা। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, 15 জানুৱাৰীত মাঘ বিহুৰ বন্ধ ঘোষণা, কেন্দ্ৰীয় চৰকাৰৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। প্ৰথম অৱস্থাত কেন্দ্ৰীয় চৰকাৰে মাঘ বিহুৰ বন্ধ উঠাই দিছিল, কিন্তু তাৰ পিছতে পুনৰবাৰ কেন্দ্ৰীয় চৰকাৰে 15 জানুৱাৰীত মাঘ বিহুৰ বন্ধ ঘোষণা কৰিছে। বন্ধুসকল, আজি মই আপোনালোকক এইটো বিষয়ে সবিশেষ আপোনালোকক জনাই দিম। মাত্ৰ 1-2 মিনিটৰ ভিডিঅ' হ'ব। ভিডিঅ'টো আপোনালোকে একেবাৰে প্ৰথমৰ পৰা শেষলৈ উত্তি মনোযোগেৰে চাই থাকিব। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগত আপোনাৰ মোবাইলত চায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। 15 জানুৱাৰীত মাঘ বিহুৰ বন্ধ ঘোষণা, কেন্দ্ৰীয় চৰকাৰ চৌদিশে প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ পিছতে লোৱা হ'ল সিদ্ধান্ত। পূৰ্বে প্ৰকাশিত তালিকাত নাছিল মাঘ বিহুৰ বন্ধ। অৱশেষত মাঘ বিহুত চৰকাৰী বন্ধ ঘোষণা কৰিবলৈ বাধ্য হ'ল কেন্দ্ৰীয় চৰকাৰ। 15 জানুৱাৰীত মাঘ বিহুৰ বন্ধ ঘোষণা, কেন্দ্ৰীয় চৰকাৰৰ চৌদিশে প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ পিছতে লোৱা হ'ল সিদ্ধান্ত। উল্লেখযোগ্য যে পূৰ্বতে প্ৰকাশ কৰা অসমত থকা কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ বিভাগৰ 2020 বৰ্ষৰ চৰকাৰী বন্ধৰ তালিকাত মাঘৰ বিহুত বন্ধ ঘোষণা কৰা হোৱা নাছিল। বন্ধুসকল, আপোনালোকে নিশ্চয় বুজি পাইছে, কেন্দ্ৰীয় চৰকাৰৰ যি বন্ধৰ তালিকা, সেই বন্ধৰ তালিকাত অসমৰ মাঘৰ বিহুত বন্ধ ঘোষণা কৰা হোৱা নাছিলে। তাৰপিছতে কিন্তু সমগ্ৰ ৰাজ্যতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছিল। তাৰপিছতে অৱশেষত কেন্দ্ৰীয় চৰকাৰে চৰকাৰীভাৱে বন্ধ ঘোষণা কৰিবলৈ বাধ্য হ'ল অসমৰ মাঘৰ বিহুত।